নমস্কাৰ, ক্লাছ টেনৰ সকলো ছাত্ৰ-ছাত্ৰীক আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত লৈ আহিছোঁ তোমালোকৰ ইলেক্টিভ ছাবজেক্ট ভূগোলৰ তৃতীয় অধ্যায় আঞ্চলিক ভূগোল। এই পাত্ৰৰ পৰা তোমালোকৰ সহায়ক হোৱাকৈ কিছু শ্বৰ্ট কুৱেশ্যন এনচাৰ বাছি দিছোঁ, গতিকে তোমালোকে ভিডিঅ'টো শেষৰলৈকে মন দি চাই যাবা। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বা যাতে আমি দিয়া প্ৰত্যেকটো এডুকেশ্যনেল ৰিলেটেড ভিডিঅ' আপডেট পাই থাকা। প্ৰথমে আছে তোমালোকৰ 3.1 অঞ্চল আৰু আঞ্চলিক ভূগোলৰ ধাৰণা। ইয়াৰ এক নম্বৰ প্ৰশ্নটো হৈছে অঞ্চল বুলিলে কি বুজা। উত্তৰ, অঞ্চল হৈছে আঞ্চলিক ভূগোল অধ্যয়নৰ ভিত্তি আৰু পৃথিৱীৰ উপৰিভাগৰ এক ক্ষুদ্ৰ অংশ বা ঠাই। দুই নম্বৰ প্ৰশ্ন, ভূগোলবিদসকলে পৃথিৱীৰ উপৰিভাগক অধ্যয়নৰ সুবিধাৰ্থে কেইটা ভাগত ভাগ কৰিছে আৰু কি কি? উত্তৰ, ভূগোলবিদসকলে পৃথিৱীৰ উপৰিভাগক অধ্যয়নৰ সুবিধাৰ্থে দুই প্ৰকাৰে বিভাজন কৰিছে, সেইকেইটা হৈছে এক নম্বৰ ভৌগোলিক উপাদানৰ সাদৃশ্যৰ ভিত্তিত আৰু দুই নম্বৰ উপাদানসমূহৰ ক্ৰিয়াত্মক সম্পৰ্কৰ ভিত্তিত। তিনি নম্বৰ প্ৰশ্ন, প্ৰাকৃতিক অঞ্চলৰ এটা উদাহৰণ দিয়া। উত্তৰ, মৌচুমী অঞ্চল। চাৰি নম্বৰ প্ৰশ্ন, সমধৰ্মী অঞ্চল কাক বোলে? উত্তৰ, প্ৰাকৃতিক অঞ্চল মাটি, জলবায়ু, উদ্ভিদ আদি প্ৰাকৃতিক উপাদানৰ সাদৃশ্যৰ ওপৰত নিৰ্ভৰ কৰি চিনাক্ত কৰা অঞ্চলেই হৈছে সমধৰ্মী অঞ্চল। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে ক্ৰিয়াত্মক অঞ্চল কাক বোলে? উত্তৰ, নগৰ, বজাৰ আদি কেন্দ্ৰীয় স্থানক কেন্দ্ৰ কৰি চিনাক্ত কৰা অঞ্চলকে ক্ৰিয়াত্মক অঞ্চল বুলি কোৱা হয়। ইয়াৰ পাছতে 3.2, এই পইণ্টটো আছে পৃথিৱীৰ আঞ্চলিক ভূগোল। ইয়াৰ প্ৰশ্নোত্তৰসমূহ হৈছে এক নম্বৰ প্ৰশ্ন, ভূপৃষ্ঠৰ প্ৰায় কিমান কিলোমিটাৰ মাটি আৰু পানীয়ে আৱৰি আছে? উত্তৰ, 149 নিযুত বৰ্গ কিলোমিটাৰ মাটি আৰু 361 নিযুত বৰ্গ কিলোমিটাৰ পানীয়ে আৱৰি আছে। দুই নম্বৰ প্ৰশ্ন, মহাদেশসমূহৰ ভিতৰত কোনখন মহাদেশ সৰ্ববৃহৎ? উত্তৰ, এছিয়া মহাদেশ। তিনি নম্বৰ প্ৰশ্ন, মহাসাগৰসমূহৰ ভিতৰত কোনখন মহাসাগৰ সৰ্ববৃহৎ? উত্তৰ, প্ৰশান্ত মহাসাগৰ। চাৰি নম্বৰ প্ৰশ্ন, পৃথিৱীৰ কিমান শতাংশ লোক উত্তৰ গোলাৰ্ধত বাস কৰে? উত্তৰ, 90% লোক। ইয়াৰ পিছতে 3.3, পৃথিৱীৰ প্ৰাকৃতিক অঞ্চল। এক নম্বৰ প্ৰশ্নটো হৈছে প্ৰাকৃতিক অঞ্চল কাক বোলে? উত্তৰ, পৃথিৱীৰ উপৰিভাগৰ যিবোৰ অংশৰ ভূ অৱয়ব, জলবায়ু, প্ৰাকৃতিক উদ্ভিদ আৰু মাটিৰ গুণাগুণ প্ৰায় একেধৰণৰ, সেইবোৰক একেলগে থূলমূলকৈ প্ৰাকৃতিক অঞ্চল বোলা হয়। দুই নম্বৰ প্ৰশ্ন, পৃথিৱীৰ দুটা প্ৰধান প্ৰাকৃতিক অঞ্চলৰ নাম লিখা। উত্তৰ, নিৰক্ষীয় অঞ্চল আৰু মৌচুমী অঞ্চল। তিনি নম্বৰ প্ৰশ্নটো হৈছে নিৰক্ষীয় অঞ্চলৰ জলবায়ু কেনেকুৱা? উত্তৰ, নিৰক্ষীয় অঞ্চলৰ জলবায়ু উষ্ণ আৰু আৰ্দ্ৰ। চাৰি নম্বৰ প্ৰশ্ন, দক্ষিণ আমেৰিকাৰ আমাজান নদীৰ অৱবাহিকা কোন অঞ্চলৰ অন্তৰ্গত? উত্তৰ, নিৰক্ষীয় অঞ্চলৰ অন্তৰ্গত। পাঁচ নম্বৰ প্ৰশ্ন, ছেলভা কাক বোলে? উত্তৰ, আমাজান আৰু কংগো অৱবাহিকাৰ বিস্তীৰ্ণ অঞ্চল ডাঠ অৰণ্যৰে ভৰা। এনে অৰণ্য আমাজান নদীৰ অৱবাহিকাত ছেলভা বোলা হয়। ছয় নম্বৰ প্ৰশ্ন, পিগমি কি? উত্তৰ, কংগো অৱবাহিকাত বাস কৰা অঘৰী আদিবাসীসকলক পিগমি বুলি কোৱা হয়। সাত নম্বৰ প্ৰশ্ন, মৌচুমী অঞ্চলৰ জলবায়ুৰ প্ৰধান বৈশিষ্ট্য কি? উত্তৰ, ঋতু পৰিৱৰ্তন, উষ্ণ আৰু আৰ্দ্ৰ গ্ৰীষ্মকাল আৰু ঠাণ্ডা আৰু শুকান শীতকাল। এয়াই হৈছে মৌচুমী অঞ্চলৰ জলবায়ুৰ বৈশিষ্ট্য। আঠ নম্বৰ প্ৰশ্ন, মৌচুমী অঞ্চলৰ মানুহৰ প্ৰধান বৃত্তি কি? উত্তৰ, কৃষি। ন নম্বৰ প্ৰশ্ন, পৃথিৱীৰ প্ৰায় কিমান শতাংশ লোক মৌচুমী অঞ্চলত বাস কৰে? উত্তৰ, 40% লোকে মৌচুমী অঞ্চলত বাস কৰে। দহ নম্বৰ প্ৰশ্ন, ক্ৰান্তীয় তৃণভূমি অঞ্চলৰ জলবায়ুৰ বৈশিষ্ট্য কি? উত্তৰ, উষ্ণ আৰু চুটি গ্ৰীষ্মকাল আৰু শুকান
আৰু দীঘল শীতকাল। 11 নম্বৰ প্ৰশ্ন, ক্ৰান্তীয় অঞ্চলৰ ঘাঁহনি কি বুলি জনাজাত? উত্তৰ ছাভানা বুলি জনাজাত। 12 নম্বৰ প্ৰশ্ন, ক্ৰান্তীয় তৃণভূমি অঞ্চলৰ মানুহৰ বৃত্তি কি? উত্তৰ পশুপালন। 13 নম্বৰ প্ৰশ্ন, ভূমধ্য সাগৰীয় অঞ্চলৰ প্ৰধান প্ৰাকৃতিক উদ্ভিদ কি? উত্তৰ চিৰসেউজীয়া চুটি গছ গছনি আৰু জোপোহা বননিয়েই এই অঞ্চলৰ প্ৰধান প্ৰাকৃতিক উদ্ভিদ। 14 নম্বৰ প্ৰশ্ন, ভূমধ্য সাগৰীয় অঞ্চলৰ মানুহৰ প্ৰধান জীৱিকা কি? উত্তৰ কৃষি। 15 নম্বৰ প্ৰশ্ন, তিব্বত মালভূমি আৰু গোবি মৰুভূমি প্ৰধানকৈ কোন অঞ্চলৰ অন্তৰ্গত? উত্তৰ মধ্য অক্ষাংশৰ মৰু অঞ্চলৰ অন্তৰ্গত। 16 নম্বৰ প্ৰশ্ন, মধ্য অক্ষাংশৰ তৃণভূমি অঞ্চলসমূহক ক'ত কি নামেৰে জনা যায়? উত্তৰ এছিয়া আৰু ইউৰোপত ষ্টেপছ, উত্তৰ আমেৰিকাত প্ৰেৰী, দক্ষিণ আমেৰিকাৰ আৰ্জেণ্টিনাত পম্পাছ আৰু দক্ষিণ আফ্ৰিকাত ভেল্ট আৰু অষ্ট্ৰেলিয়াত ডাউনছ বোলা হয়। 17 নম্বৰ প্ৰশ্ন, মধ্য এছিয়াৰ তৃণভূমি অঞ্চলত বাস কৰা লোকসকলৰ প্ৰধান জীৱিকা কি? উত্তৰ পশুপালন। 18 নম্বৰ প্ৰশ্ন, টাইগা কাক বোলে? উত্তৰ সৰল গছেৰে ভৰা কোমল কাঠৰ অৰণ্য টাইগা বুলি কোৱা হয়। 19 নম্বৰ প্ৰশ্ন, শীতল সৰলবৰ্গীয় অৰণ্য অঞ্চল ক'ৰ পৰা ক'লৈ বিস্তৃত? উত্তৰ ইউৰোপৰ স্কেণ্ডিনেভিয়াৰ পৰা পূবে প্ৰশান্ত উপকূল আৰু উত্তৰ আমেৰিকাৰ আলাস্কাৰ পৰা পূবে আটলাণ্টিক উপকূললৈ শীতল সৰলবৰ্গীয় অঞ্চল বিস্তৃত। 20 নম্বৰ প্ৰশ্ন, শীতল মেৰু অঞ্চলৰ জলবায়ুৰ প্ৰধান বৈশিষ্ট্য কি? উত্তৰ অতিপাত ঠাণ্ডাই হৈছে এই অঞ্চলৰ জলবায়ুৰ প্ৰধান বৈশিষ্ট্য। 21 নম্বৰ প্ৰশ্ন, শীতল মেৰু অঞ্চলত প্ৰধানকৈ কি কি জন্তু বাস কৰে? উত্তৰ বলগা হৰিণ, বগা শিয়াল, বগা ভালুক আৰু চিল। 22 নম্বৰ প্ৰশ্ন, উত্তৰ মেৰুৰ প্ৰাকৃতিক অঞ্চলটো কি অঞ্চল নামেৰে জনাজাত? উত্তৰ টুণ্ড্ৰা অঞ্চল নামেৰে জনাজাত। 23 নম্বৰ প্ৰশ্ন, শীতকালত এস্কিমোসকলে ক'ত বাস কৰে? উত্তৰ বৰফৰ দ্বাৰা নিৰ্মিত ইগলু নামৰ এক ধৰণৰ ঘৰত বাস কৰে। 24 নম্বৰ প্ৰশ্ন, টিউপিক কাক বোলে? উত্তৰ চিলৰ ছালেৰে সজা তম্বুক টিউপিক বোলা হয়। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, জহকালি এস্কিমোসকলে জন্তুৰ ছালেৰে তৈয়াৰ কৰা নাও কি বুলি কোৱা হয়? উত্তৰ কায়াক আৰু উমিয়াক বুলি কোৱা হয়। 26 নম্বৰ প্ৰশ্ন, উচ্চ পাৰ্বত্য অঞ্চলৰ প্ৰধান বৃত্তি কি? উত্তৰ পশুপালন আৰু কাঠৰ ব্যৱসায়। 27 নম্বৰ প্ৰশ্ন, ঝুম খেতি কাক বোলে? উত্তৰ ঠাই সলনি কৰি কৰা কৃষি কাৰ্যক ঝুম খেতি বোলা হয়। ইয়াৰ পিছতে তোমালোকৰ 3.4 এই পইণ্টটো হৈছে মহাদেশসমূহৰ চমু ভৌগোলিক পৰিচয়। 1 নম্বৰ প্ৰশ্ন, এছিয়া মহাদেশে পৃথিৱীৰ কিমান শতাংশ ঠাই আগুৰি আছে? উত্তৰ 30% ঠাই আগুৰি আছে। 2 নম্বৰ প্ৰশ্ন, এছিয়া মহাদেশৰ উপকূলৰ দৈৰ্ঘ্য কিমান? উত্তৰ 58,000 কিলোমিটাৰ। 3 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ উচ্চতম শৃংগ কি? উত্তৰ এভাৰেষ্ট। 4 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ দ্বিতীয় উচ্চতম শৃংগটোৰ নাম কি? উত্তৰ গডউইন অষ্টিন বা মাউণ্ট কেটু। 5 নম্বৰ প্ৰশ্ন, গোবি মৰুভূমি কোন মহাদেশত অৱস্থিত? উত্তৰ গোবি মৰুভূমি এছিয়া মহাদেশত অৱস্থিত। 6 নম্বৰ প্ৰশ্নটো হৈছে, এছিয়া মহাদেশত বিৰাজ কৰা জলবায়ুৰ প্ৰকাৰসমূহ লিখা। উত্তৰ নৈৰক্ষিক জলবায়ু আৰু ক্ৰান্তীয় মৌচুমী জলবায়ু। 7 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ শীতলতম ঠাই কোন মহাদেশত অৱস্থিত? উত্তৰ এছিয়া মহাদেশৰ চাইবেৰিয়া অঞ্চলত অৱস্থিত। 8 নম্বৰ প্ৰশ্ন, জনসংখ্যাৰ ক্ষেত্ৰত এছিয়া মহাদেশ কিমান স্থানত আছে? উত্তৰ প্ৰথম স্থানত অৰ্থাৎ জনসংখ্যাৰ ক্ষেত্ৰত এছিয়া মহাদেশ সৰ্ববৃহৎ। 9 নম্বৰ প্ৰশ্ন, জাপানৰ ৰাজধানী কি? উত্তৰ মহানগৰী টকিঅ'। 10 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ দ্বিতীয় বৃহত্তম মহাদেশখনৰ নাম কি? উত্তৰ আফ্ৰিকা মহাদেশ।
এঘাৰ নম্বৰ প্ৰশ্ন, আফ্ৰিকা মহাদেশৰ উচ্চতম ঠাই কি? উত্তৰ, আফ্ৰিকা মহাদেশৰ উচ্চতম ঠাই হৈছে কিলিমাঞ্জাৰো শৃংগ। বাৰ নম্বৰ প্ৰশ্ন, কিলিমাঞ্জাৰো শৃংগ কোন মহাদেশত অৱস্থিত? উত্তৰ, আফ্ৰিকা মহাদেশত অৱস্থিত। তেৰ নম্বৰ প্ৰশ্ন, আফ্ৰিকা মহাদেশৰ বেছি অংশ কি জলবায়ুৰ অন্তৰ্গত? উত্তৰ, ক্ৰান্তীয় জলবায়ুৰ অন্তৰ্গত। চৈধ্য নম্বৰ প্ৰশ্ন, ইউৰোপ মহাদেশৰ বৃহত্তম দেশখনৰ নাম কি? উত্তৰ, ৰাছিয়া। পোন্ধৰ নম্বৰ প্ৰশ্ন, ইউৰোপ মহাদেশৰ উচ্চতম ঠাই কি? উত্তৰ, মাউণ্ট এলব্ৰাছ শৃংগ। ষোল্ল নম্বৰ প্ৰশ্ন, আল্পছ পৰ্বতৰ উচ্চতম শৃংগটো কি? উত্তৰ, মাউণ্ট ব্লেংক। সোতৰ নম্বৰ প্ৰশ্ন, ইউৰোপ মহাদেশৰ বেছি অংশই প্ৰধানকৈ কি জলবায়ুৰ অন্তৰ্গত? উত্তৰ, নাতিশীতোষ্ণ জলবায়ুৰ অন্তৰ্গত। ওঠৰ নম্বৰ প্ৰশ্ন, ইউৰোপ মহাদেশৰ লোকসকল মূলতঃ কি গোষ্ঠীৰ? উত্তৰ, ককেশীয় গোষ্ঠীৰ। ঊনৈছ নম্বৰ প্ৰশ্ন, পৃথিৱীৰ তৃতীয় মহাদেশ কোনখন? উত্তৰ, উত্তৰ আমেৰিকা মহাদেশ। বিশ নম্বৰ প্ৰশ্ন, উত্তৰ আমেৰিকাৰ উচ্চতম ঠাই কি? উত্তৰ, মেকিনলে শৃংগ। একৈছ নম্বৰ প্ৰশ্ন, উত্তৰ আমেৰিকাৰ মহাদেশ কি সম্পদৰ বাবে চহকী? উত্তৰ, প্ৰাকৃতিক সম্পদৰ বাবে চহকী। বাইছ নম্বৰ প্ৰশ্নটো হৈছে, ওচেনিয়া মহাদেশৰ বৃহত্তম দেশখনৰ নাম কি? উত্তৰ, অষ্ট্ৰেলিয়া। তেইছ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশখনৰ নাম কি? উত্তৰ, ওচেনিয়া মহাদেশ। চৌবিছ নম্বৰ প্ৰশ্নটো হৈছে, ওচেনিয়া মহাদেশৰ তিনিটা দ্বীপপুঞ্জৰ নাম লিখা। উত্তৰ, নিউজিলেণ্ড, ফিজি আৰু হাৱাই। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। এই পাঠটোৰ উপৰিও তোমালোকৰ অন্য ছাবজেক্টবিলাকৰ প্ৰশ্ন উত্তৰৰ ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত তোমালোকে গৈ চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ। তেন্তে আহা ভিডিঅ'টোলৈ আগবাঢ়ো।